ৰাজ্যত বন্ধ হৈ থকা নগাঁও আৰু কাছাৰ কাগজকল শীঘ্ৰে আৰম্ভ কৰাৰ প্ৰতিশ্ৰুতি দিছে কেন্দ্ৰীয় চৰকাৰে। 26% কেন্দ্ৰীয় চৰকাৰ, 25% ৰাজ্য চৰকাৰ আৰু 49% অংশীদাৰিত্ব ব্যক্তিগত কোম্পানীৰ হাতত দি কাগজকল দুটা পুনৰ আৰম্ভ কৰাৰ চিন্তা চৰ্চা কৰিছে কেন্দ্ৰীয় চৰকাৰে। কেন্দ্ৰীয় গৃহ উদ্যোগ মন্ত্ৰী অৰবিন্দ গণপতি সাৱন্তৰ সৈতে আজি বৈঠকত মিলিত হয় কেন্দ্ৰীয় খাদ্য সংসাধন ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকা। উপস্থিত থাকে বিজেপিৰ আটাইকেইজন সাংসদো। দিল্লীত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ বাসভৱনত এই বৈঠক অনুষ্ঠিত হয়। মেৰে মিত্ৰ আৰু আমাৰ কেন্দ্ৰ চৰকাৰ ৰাজ্য মন্ত্ৰীজী ৰামেশ্বৰ তেলীজী, ৰাজ্য চৰকাৰ মন্ত্ৰী अर्बन डेवलपमेंट के पीयूष जी, उनके सारे मेरे सारे सहयोगी अभी मित्र हैं, सारे जो सांसद चुनकर आए, कुछ विधायक हैं, आसाम के सारे इकट्ठे मेरे साथ मिलने आए थे और उन्होंने वहाँ की जो एसपीसी मिल है जो बंद पड़ी है उसके बारे में मेरे पास बात की है। मैं आज इतना ही कह सकता हूँ, मेरे दिल में भी वही बड़ी बात है कि अगर एसपीसी को मैं रिवाइव करने में मेरा कुछ थोड़ा सा काम हो गया मेरे मंत्रालय से, तो मेरे लिए उससे ज़्यादा आनंद देने वाली बात नहीं होगी और मैं 100% प्रयास करूँगा इन सारे मित्रों का सपना मेरे साथ वो सपना साकार करने का प्रयत्न करूँगा। আমি আজি হেভি ইণ্ডাষ্ট্ৰী মিনিষ্টাৰ অৰবিন্দ সাৱন্তজীক লগ কৰিলোঁ আৰু ইতিমধ্যে গম পাইছে আমি মোক লগাই 9 আমি সাংসদ আৰু আমাৰ অসমৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ লগত আমি প্ৰায় আধা ঘণ্টামান কথা পাতিছোঁ। কাৰণ আমাৰ নগাঁও কাগজকল আৰু বৰাকৰ পঞ্চগ্ৰামৰ যি কাগজকল, এই দুই কাগজকলটো কেনেকৈ খুলিব পৰা যায় আৰু কেনেকৈ আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা আমি সহায় পাম, গোটেই কথাবিলাক আমি কথা পাতিছোঁ আৰু তেওঁ ইতিমধ্যে আমাক কথা দিছে যে নিশ্চয় মোৰ কাৰ্যকালত কিবা এটা কৰিম আৰু মোৰ দৃঢ় বিশ্বাস আছে। তেওঁ পাৰ্লিয়ামেণ্টত 5 পাইছিলোঁ আৰু তেওঁ যিখিনি কথা কয় ক্লিয়াৰ কাট কয়, মানে সেইকাৰণে মই বিশ্বাস ৰাখিছোঁ তেওঁৰ যোগেদি আমি এই দুয়োখন কাগজকলৰ কাৰণে কিবা কথা কৰিব পাৰিম। গভৰ্ণমেণ্টে কৰিলে বা PPP মডেল বা প্ৰাইভেটাইজেশ্যন কিবা এটা হ'ব লাগে, মিল দুটা চলিব লাগে, তাৰ লগত জড়িত প্ৰত্যক্ষ পৰোক্ষভাৱে যিখিনি ব্যক্তি আছে তেখেতলোকৰ দুখ কোলাই পাছিৰে নধৰা হৈছে, মই তাক প্ৰত্যেক দিনাই দেখা পাওঁ। গতিকে মোৰ দাবী বা মোৰ অনুৰোধ যে মিল দুটা যিকোনো পৰ্যায়ত চলিব লাগে আৰু ৰাইজৰ কিছু হ'লেও সুবিধা হ'ব লাগে।